এজন লোকে ধুকে ধুকে পানি খুৱালে মহানগৰ আৰক্ষী 24 ঘণ্টা ধৰি টুপনি কাঢ়িলে পল্টন বজাৰ আৰক্ষীৰ এক কুটিৰ সন্ধানত উৰে নিখা অভিযান মহানগৰ আৰক্ষীৰ কুকুৰবাৰে মহানগৰ আৰক্ষীৰ নবনিযুক্ত আয়ুক্ত দিগন্ত বৰাই কাৰ্যভাৰ গ্ৰহণ কৰাৰ সময়তে পল্টন বজাৰ থানাত ৰুজু হ'ল এক গোচৰ এক কোটি টকা চুৰি হোৱাৰ গোচৰে হাহাকাৰ লগালে মহানগৰ আৰক্ষীৰ ভিতৰচৰাত আৰফাত আলী নামৰ দক্ষিণ খৰণীয়াৰ এই লোকজনে ঘৰৰ প্ৰায় এক কোটি টকা চুৰি হোৱাৰ এক এজাহাৰ দাখিল কৰিছিল পল্টন বজাৰ থানাত এই লোকজনৰ মতে হাতীগাঁৱৰ এটুকুৰা মাটি বিক্ৰী কৰি পোৱা প্ৰায় এক কোটি টকা তেওঁ ৰাখি থৈছিল ঘৰৰ লকাৰত কিন্তু লকাৰৰ প্ৰায় নাইকিয়া হয় টকাখিনি তাৰিখে আৰফাত আলী ছান অফ মেহেৰ আলী চাউথ হৰণীয়াৰ বাসিন্দা হয় তেওঁ সন্ধিয়া এটা কমপ্লেইন কৰিছিলে যে তেওঁৰ কিছুমান পইচা কিছুমান নাইকিয়া হৈছে বুলি এক কোটি টকা তেতিয়া আমাৰ ইমিডিয়েটলি আমাৰ পাৰ্টি গ'ল তালে আৰু তাৰ যোনটো তেওঁ এটা সন্দুক দেখাইছিলে বাকচ এটা তাৰ ভিতৰত 8.5 লাখ টকা পালে হয় আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি উদ্ধাৰ কৰে 8,50,000 টকা কিন্তু প্ৰশ্ন হৈছে বাকী টকা কলৈ গ'ল আৰক্ষীৰ তদন্ত আৰু পৰিয়ালৰ মতে এই লোকজন হেনো মানসিক ৰোগত আক্ৰান্ত যাৰ বাবে ভিত্তিহীন এজাহাৰ থানাত দাখিল কৰিছিল লোকজনে আৰু তেওঁ ঘৰৰ মানুহখিনিক যেতিয়া সোধা পোছা কৰা গ'ল তেতিয়া তেওঁ ক'লে যে তেওঁৰ কিছুমান ব্ৰেইনৰ প্ৰব্লেম আছে তেওঁ এপ্ৰিলত তেওঁ চেন্নাই গৈ ইয়াৰ কাৰণে ট্ৰিটমেণ্টো কৰিছিলে ব্ৰেইনত পানী জমা হৈছিলে আৰু তাৰপাছত তেওঁ অলপমান মেণ্টেলি ডিষ্টাৰ্ব হৈ থাকে বিভিন্ন ধৰণে ঘৰৰ পৰা ওলাই গুচি যায়গৈ এনেকৈ পৰিয়ালৰ মতে চেন্নাইৰ এপল' হস্পিটেলত যোৱা এপ্ৰিলৰ প্ৰায় চিকিৎসা চলি আছিল আৰফাত আলী নামৰ লোকজনৰ কিছুদিন পূৰ্বে হাতীগাঁৱত এটুকুৰা মাটি বিক্ৰী কৰি 81 লাখ টকা লাভ কৰা কথাটো সঁচা কিন্তু সেই টকা বৰ্তমান বেংকৰ লকাৰত সুৰক্ষিত থকা বুলি মন্তব্য পৰিয়ালৰ তাৰ পৰা আমি অভাৰঅল পুৰা ইনকুৱাৰী কৰিলোঁ তাৰ গম পালোঁ যে তেওঁৰ হাতীগাঁৱত এডোখৰ মাটি আছিলে আৰু মাটিডোখৰ বিক্ৰীৰ নামত তেওঁ 81 লাখ ৰুপিজ পাইছিলে তাৰে 72 লাখ তেওঁৰ বেংকৰ একাউণ্টত এতিয়াও আছে আমি বেংকত আজি ভেৰিফাই কৰিলোঁ আৰু 10 লাখ টকা তেওঁ উইথড্ৰ কৰিছে ফৰ ট্ৰিটমেণ্ট ট্ৰিটমেণ্টৰ 2-3 লাখ টকা যিখিনি খৰচ হ'ল আৰু তাৰ পাছত যোনখিনি 8 লাখ টকা সেইটো আমি পোৱা গৈছে মাটি বেচাটো হয় ন মাটি বেচাটো হয় আৰক্ষী আৰু পৰিয়ালৰ লোকে ধন চুৰি হোৱা নাই বুলি দাবী জনালেও একাংশ লোকৰ মতে সমগ্ৰ ঘটনাত আছে ৰহস্য অভিযোগ মতে দুই ভাতৃ ভগ্নীৰ সৈতে আৰফাত আলীৰ টকাক লৈ প্ৰায়ে হৈছিল সংঘাত যাৰ বাবে কিছুদিন ধৰি মানসিক অশান্তিত ভুগি আছিল আৰফাত আলী এতিয়া প্ৰশ্ন হয় আৰফাত আলীৰ মানসিক অশান্তিৰ সুযোগ লৈ সঁচাকৈয়ে কোনোৱে আত্মসাত কৰিলে নেকি 1 কোটি টকা আৰক্ষীৰ প্ৰকৃত তদন্তত পোহৰলৈ আহিব সমগ্ৰ ঘটনাৰ আঁৰৰ প্ৰকৃত ৰহস্য ভিডিঅ' জাৰ্নেলিষ্ট ৰিজু দাসৰ সৈতে সমৰজ্যোতি শৰ্মাৰ ৰিপৰ্ট প্ৰাগ নিউজ